এতিয়াৰ পৰা যাত্ৰাৰ 3 ঘণ্টা পূৰ্বে উপস্থিত হ'ব লাগিব বিমানবন্দৰত অন্যথা বাতিল হ'ব বিমান যাত্ৰা যাত্ৰীৰ সংখ্যা বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি শীঘ্ৰে বৰঝা বিমানবন্দৰ কৰ্তৃপক্ষই জাৰি কৰিব জাননী উত্তৰ পূবৰ বিমান যাত্ৰীৰ বাবে দুখবৰ এতিয়াৰ পৰা বিমান যাত্ৰীৰ বাবে নতুন নিয়ম নিয়ম নামানিলে বাতিল হ'ব আপোনাৰ যাত্ৰা হাহাকাৰ বিমান যাত্ৰী বৰঝাৰ বিমানবন্দৰ কৰ্তৃপক্ষই জাননী জাৰি কৰা অনুসৰি এতিয়াৰে পৰা প্ৰতিগৰাকী যাত্ৰীয়ে বিমান উৰণৰ নিৰ্ধাৰিত সময়সূচীৰ 3 ঘণ্টা পূৰ্বেই বিমান কোঠৰ ভিতৰত প্ৰৱেশ কৰিব লাগিব অন্যথা আপোনাৰ যাত্ৰা বাতিল হ'ব ইয়াকে লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া এতিয়া দিগদাৰ হৈ দিয়েচোন ইমান সময় বহি থকাটো অশান্তিজনক 2-3 ঘণ্টা আগত অহা মানে বহুতখিনি হেৰি হৈ যায় প্ৰব্লেম হৈ যায় ভাবিব লাগে এটা কি কৰিব এটা কৰে যিটো কৰিব লাগে দিয়ে চৰকাৰ সেইমতেতো কৰিব লাগিব সুবিধাৰ বিপৰীতে অঁ তেনেকুৱা হৈছে হাৰাচমেণ্ট দিয়া নিচিনা হৈছে যাত্ৰীসকলৰ কাৰণেতো বহুতে অসুবিধা হ'ব 3 ঘণ্টা আগতে যদি মানে আহিব লগা হয় বহুতখিনি প্ৰব্লেমৰ সন্মুখীন হ'ব আৰু যাত্ৰীৰ সংখ্যা বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি বিমান কোঠ কৰ্তৃপক্ষই এই জাননী জাৰি কৰাৰ কথা উল্লেখ কৰিছে কিন্তু যাত্ৰীৰ বাবে পৰ্যাপ্ত সুবিধা প্ৰদানৰ বিপৰীতে এতিয়া যেন ব্যক্তিগতকৰণ হোৱাৰে পৰা এটাৰ পিছত এটাকৈ বোজা জাপি দি থকা হৈছে যাত্ৰীৰ ওপৰত বহু যাত্ৰীৰ অভিযোগ বিমানবন্দৰৰ ভিতৰচোৱাত বহিবলৈ নাই পৰ্যাপ্ত পৰিমাণৰ চকী ফলত 3 ঘণ্টা পূৰ্বে বিমানবন্দৰত প্ৰৱেশ কৰি বহু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় বিমান যাত্ৰী আজাৰাৰ প্ৰাথমজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট